নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে আৰু ময়ো ভালেই আছোঁ। এতিয়া আছোঁ খুৰীহঁতৰ ঘৰত। ৰাতিপুৱাই আহিলোঁ ঘৰৰ পৰা, আহি ইয়াতে আছোঁ। পুৰা একদম ৰ'দ দি আছে, চাব নোৱাৰি ৰ'দৰ, মানে ৰ'দৰ ফালে চাওঁ, পুৰা একদম ৰ'দ দি আছে আৰু ধান মেলাই আছে খুৰীহঁতৰ। বাবু অকণমান আগত খুইছে, সি 10:30 বজাতে খোলে, এতিয়া 11টামানেই বাজিলে। ময়ো ভাত পানী খালোঁ আৰু খাই মেলি এতিয়া দিনজুৰি কাৰ্যসূচী আৰম্ভ হৈ যাব। কি আছে কি নাই কৰিবলগীয়া, নিজৰ কাম তেনেকুৱা। ভাত পানী খাই ল'লোঁ, খাই পেলাই এতিয়া আছোঁ আৰু এনেকৈ। গতিকে দিনৰ ব্লগ, আজি দিনটোৰ ব্লগটি আৰম্ভ কৰি দিলোঁ। চাই থাকিব সকলোৱে, আৰু শেষত যদি ব্লগটি চাই আপোনালোকে ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। গতিকে ব্লগ ভিডিঅ'টি আৰম্ভ কৰোঁ। এতিয়া এনেকৈ অকণমান বহি আছোঁ, বহি আছোঁ মানে যে ইমান ৰ'দ দিছে, ৰ'দৰ মানে একদম চাব নোৱাৰা হৈ আছে। আৰু বৰষুণ দিয়াৰ পিছত এইটো মানে কি প্ৰথম এইদিন ৰ'দ দিছে, সেইবাবে বহুত প্ৰব্লেম। এইডাল চাওক কি ধুনীয়া ফুল, কি ধুনীয়াকৈ লাগি আছে, একদম পুৰা এই ৰাস্তাতে আছে। ফুলনো কোনে ভাল নাপায় ন, ফুলটো চবেই ভাল পায়, সকলোৱে ভাল পায়, আৰু ফুল ময়ো ভাল পাওঁ। দাদা এজনক লগ পালোঁ ৰাস্তাত, ইয়াতে বহি আছিলোঁ, তাৰপৰা ইয়াতে বহি আছিলোঁ, তাৰপৰা লগ পোৱাৰ লগে লগে তাত উঠি গৈ কিবা কিবি অকণমান নাটকৰ সম্পৰ্কীয় কিবা কিবি কথা পাতিলোঁ। নাটকৰ থ্ৰুইদি আছে নেকি হোৱা, এইকেইদিন যে এটা কাম একদম পুৰা কৰিয়ে থাকিব লাগে, সেইটো হৈছে যে মানে কি কাপোৰ মেলি দিলে আৰু পৰে আৰু তুলি থকা, এইটো গোটেই পুৰিছে, এইবোৰ শুকাই নাই কিন্তু পতা দিছে ন, পৰা পুৰা আৰম্ভ। এতিয়া আছোঁ পাকঘৰত আৰু খুৰি বনাব চুজিনা আৰু আলুৰ চৰচৰা। এইখিনি বগা সৰিয়হ আৰু ৰহুন, এইখিনি এতিয়া মই মিক্সিত পিচি দিওঁ। গৰম দিছে একদম পুৰা, একদম আমাৰ এইকেইদিন মোৰ এনেকৈয়ে যাব, গৰম কেৱল গৰম। লগ দিলে আপোনালোকে গমেই পাই থাকিব যে মই গৰমৰ কথাই কৈ দিম, বেলেগৰ একো নাই। এইখিনি কৰি লওক, কৰি পেলাই আপোনালোকক লগ পাম। আজি দুপৰীয়া সাজৰ বাবে এইখন এখন চাটনি, আৰু এই চাটনিটো কিদৰে মই তৈয়াৰ কৰিছোঁ আৰু দেখিবলৈ চাওকচোন কিমান ধুনীয়া লাগিছে, আৰু কেনেকৈ কৰিছোঁতো হয়তো আপোনালোকে জানিব বিচাৰিছে, হয়নে নহয় বাৰু কওকচোন। সেইবাবে মই এটা ভিডিঅ' বনাই থৈছোঁ, চাই লওক। চাটনিটো বনাবৰ বাবে লাগিব এইখিনি মানকচু, আমি যে খাওঁ মানকচু, কিছুমানে চানা কচু বুলিও কয়, আৰু এইখিনি আগৰ যিখিনি অংশ সেইখিনি দেই। ইয়াৰে এনেকৈ চাটনি বনাই খালে বৰ সোৱাদ লাগে। মোক যিমানখিনি প্ৰয়োজন আছে মই সেইখিনি তাৰ পৰা কাটি উলিয়াই লৈছোঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ বাকলিখিনি গুচাই ল'ম, পুৰা একদম বেছিকৈ গুচাব লাগে। চাওক মই ধুনীয়াকৈ বাকলিখিনি অকণমান মানে কি মই কোনটো কৈছোঁ, অকণমান দোৱা মানে দোৱাকৈ বাকলিখিনি গুচাই ল'লে তেতিয়া নধৰে, আৰু কাটি পেলাই ধুব নালাগে, এনেকৈ প্ৰথমতে ধুই ল'ব, তাৰপিছত দেখুৱাই আছোঁ চাই থাকক। আৰু মই ধুনীয়াকৈ সৰু সৰুকৈ কাটি লৈছোঁ, আৰু হয়তো কিছুমানে এই যে ৰুকনি থাকে সেয়াৰে ৰুকিলেও হৈ যায়। এতিয়া অকণমান ৰ'দত দিম, যিহেতু মানে কি পানীটো শুকাই গ'লে তেতিয়া ধৰাৰ চান্সটো একদমেই নাথাকে। যিসকলে ভয় কৰে খাব এনেকৈ খাব, ৰ'দত দি তেতিয়া অলপো নদৰে। আৰু চাটনিখিনি দিবৰ বাবে ধনিয়া লাগিব, সেইবাবে ইয়াতে আছে মান ধনিয়া, আৰু এইখিনি ধনিয়া মই লৈ যাম, লৈ যাই চাটনিখিনিত ব্যৱহাৰ কৰি দিম। চাই থাকক, ধনিয়াটো দিলে টেষ্টিটো মানে কি আৰু খাবৰ বাবে বেছি সোৱাদ লাগে, সেইবাবে মই ধনিয়া নিব আহিছোঁ, ধনিয়াখিনি লৈ যাওঁ।
এতিয়া চাওক কচুখিনি অলপ পানী নোহোৱা হৈ গ'ল ৰ'দ দিছিলোঁ যে সেইবাবে আৰু ইয়াত এইখিনি ধনিয়া এইখিনি ৰহুন আৰু জ্বলা জলকীয়া যোনে যিমান খায় তেনেকৈ দিলে হৈ গ'ল মই দুটা দিছোঁ আৰু জ্বলাকেইটাৰ বহুত জ্বলা আছে সেইবাবে এতিয়া চাওক মই মিক্সিত ধুনীয়াকৈ বটাখিনি মানে চাটনিখিনি পিচি ল'লোঁ এইখিনি ফাইনেল মানে আৰু লুক চাওক বহুত ধুনীয়া লাগে এনেকৈ অকণমান মিঠাতেল দি সানি ল'ব আৰু জুতি লৈ চাবচোন বহুত ভাল লাগে আৰু যিসকলে খাই পোৱা নাই এবাৰ খাই চাব বহুত এতিয়া ঘৰত আহিলোঁ আৰু আহি গা পা ধুই ল'লোঁ আৰু এবাৰ যিহেতু গৰমৰ দিন সেইবাবে তাতে ভাত পানী খাই ল'লোঁ আৰু মই যে চাটনি মানে এই চাটনিটো বনাইছিলোঁ বহুত টেষ্টি হৈছিলে খাবলৈ আৰু আপোনালোকে এবাৰ এবাৰ ট্ৰাই কৰি চাবচোন যিসকলে খাই পোৱা নাই খালে বহুত ভাল লাগিব আৰু মানে এটা অপূৰ্ব সোৱাদ পাব আৰু বহুত ভাল লাগে এনেকুৱা থলুৱা থলুৱা বস্তুবোৰ খাই মই খুবেই ভাল পাওঁ আৰু মই খাওঁ চব বস্তুৱেই খাওঁ একো বস্তু নোখোৱা নাই কচু টেঙা টেঙাটো অলপমান খাব বেয়া পাওঁ হ'লেও খাওঁ আৰু এনেকুৱা টাইপৰ বস্তুখিনি খাই মই বেছি ভাল পাওঁ খাই আৰু এতিয়া অকণমান সময় ৰেষ্ট ল'লোঁ যিহেতু সিহঁতৰ ঘৰৰ পৰা আহি মোৰ আমাৰ ঘৰত অকণমান ৰেষ্ট ল'লোঁ তাৰপিছত থাকিল মোৰ এতিয়া মেচিনত কাম কৰিব আছে কিন্তু আজিকালি কিন্তু মেচিনত ঘূৰিব মন নাযায় ইমান এলেহুৱা হৈছোঁ নহয় একো কৰিব মন নাযায় মানে তাৰ পৰা অহাৰ পিছত ঘৰত একো কৰিবলৈ মন নাযায় মোৰ মেচিনত কাম আছে বহুতখিনি কিন্তু বহুত দিন আগতে আইতা এজনীয়ে দুখন মেখেলা চিলাব দিছিলে যোৰা আছে চিলাব চাদৰ গাঁঠিব আছে কিন্তু মোৰ একো কৰিব মন নাযায় এনেকৈ থাকি ৰাতিপুৱাৰ পৰা ঠিকেই থাকোঁ কিন্তু ঘৰত অহাৰ পিছত একো কৰিব মন নাযায় চাই থাকিব ব্লগটো চাওঁ বাৰু কিমানখিনি যদি মেচিনত বহিব পাৰোঁ বহিম নোৱাৰিলেতো অকণমান আৰু ৰেষ্ট লৈ ল'ম এতিয়া এইকেইখন মেখেলা দুখন যে কৈছিলোঁ এই দুখন এয়া এতিয়া চিলাব লাগিব নবহোঁ বুলি ভাবিছিলোঁ হ'লেও দিয়কচোন ইমান দিন হ'ল চিলাইটো কৰি দিবই লাগিব সেইবাবে আৰু এইবোৰ সূতা বহুত আছিলে এতিয়া বহুত কমি গ'ল তথাপিও আছে ইয়াৰ পৰা বাচি ওলাব লাগিব কমলা কালাৰ এটা লাগিব আৰু এইটো এইটো গোলপীয়াই এইটো কালাৰৰ মেখেলা দুখন কিবাকৈ চিলোৱা হ'ল দিয়ক বাপৰে বাপ বহু অন্তৰ মূৰত কিবাকে চিলাই উঠিলোঁ এইমাত্ৰ কেইটামান বুট তিয়াই থৈছিলোঁ গধূলি খাম বুলি পিঁয়াজ জলকীয়া তেনেকৈ খাম আৰু সেইটো ভাবি তিয়াই থৈছোঁ আদা মানে আদা জিকোৱা হ'লে বেছি ভাল লাগে খাই আৰু এইখিনি মই চজিনা আনিছিলোঁ খুৰীহঁতৰ ঘৰৰ পৰা মায়ে কাটি থৈছে ৰাতি বনাব পিঁয়াজ জলকীয়া গোটেইখিনি সানি ল'লোঁ আৰু দিও দিলোঁ মাজুমা আছিল ভাইটি আছিল ঘৰৰ দেউতা মই ভণ্টি এনেকৈ খালোঁ আৰু এনেকুৱাকৈ গধূলি কাৰ কাৰ খাবৰ মন যায় ক'বচোন মই কিন্তু গধূলি টাইমত এনেকুৱা বস্তু কিবা নহয় কিবা এটা খাবৰ মন যায় সেইবাবে মই বনাওঁ প্ৰায় বনাওঁ আৰু যদি আজি দিনটো মোৰ ব্লগটি চাই ভাল পালে তেতিয়া লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব